ডাইনিৰ সন্দেহত হাৰাশাস্তি হাৰাশাস্তিৰ বলি শিৱসাগৰৰ গেলেকীৰ নূৰ আলী জৰা ফুকাক লৈ অসম চৰকাৰ কঠোৰ হোৱাৰ সময়তে শিৱসাগৰ গেলেকীৰ এজন ব্যক্তিক ডাইনি সজাই অত্যাচাৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে একাংশ লোকে দীৰ্ঘ দিনৰে পৰা বেজ ডাইনি আখ্যাদি হাৰাশাস্তি কৰি অহা নূৰ আলীয়ে থানাত এজাহাৰ দাখিলৰ পাছতো পদক্ষেপ নোলোৱাত নিৰাপত্তা বিচাৰি শিৱসাগৰ জিলাৰ আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত আমৰণ অনশনত বহিছে আজি প্ৰায় 2006 চনৰ পৰা ইহঁতৰ মুখ অত্যাচাৰ কৰিছে কিয় কৈছে ডাইনি বুলি ফুটিয়া বুলি কয় এজন সেকেন্ড অফিসাৰ আছিল মুখ গল যোৱাৰ পিছত বলে তই হেৰি কৰ থানাত মুখ ছৰিয়েছ পিছফালৰ পৰা মাৰিছে মাটি থাকে আপুনি মাটি দেখো মোৰ হয় হয় আপোনাক কি বেজালে বেজ কৰে বুলি মই নকৰো বেজ নকৰো আপোনাক কিয় অত্যাচাৰ কৰে কৈছে যে তোৰ পাই মানে আমি আমাৰ মানুহ ঠিক নাথাকো আমাৰ গাবু ভাল নাথাকে তই মানে কিবা কৰিছ 2006 চনৰে পৰা 10 গৰাকী লোকৰ বিৰুদ্ধে মিছাকৈ ডাইনী সজোৱাৰ অভিযোগ তুলিছে নূৰ আলীয়ে বহুবাৰ আৰক্ষী তথা জিলা প্ৰশাসনৰ সহায় বিচাৰি কোনো সহায় নাপাই অৱশেষত নিজৰ পৰিয়াল তথা জীৱনৰ নিৰাপত্তা বিচাৰি অনশনত বহিছে ভুক্তভোগী লোকগৰাকী শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট